এই ভিডিঅ'টোৰ জৰিয়তে আমি জানিম আধাৰ কাৰ্ড কি ধৰণে ডাউনলোড কৰিব লাগে। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব আধাৰ কাৰ্ড ডাউনলোড কৰাৰ লেটেষ্ট প্ৰচেছটো কি। আপোনাক যদি আধাৰ কাৰ্ড অকস্মাতে কেতিয়াবা ডাউনলোড কৰিব লগা হয় তেনেহ'লে ইয়াৰ লেটেষ্ট প্ৰচেছটো আজিয়েই জানি থওক। পোনপ্ৰথমতে আপোনাৰ মোবাইলত থকা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। তাৰপিছত চাৰ্চ কৰি দিব মাই আধাৰ। লগে লগে আপোনাৰ স্ক্ৰীনত এনেধৰণে দেখিবলৈ পাব আধাৰ কাৰ্ডৰ অফিচিয়েল ৱেবছাইটটো। তাৰে প্ৰথম লিংকটোত আপুনি ক্লিক কৰি দিব। লগে লগে আপোনাক লৈ যাব আধাৰ কাৰ্ডৰ অফিচিয়েল ৱেবছাইটৰ হোম পেজলৈ। তাতে আপোনালোকে বিভিন্ন ধৰণৰ অপশ্যন দেখিবলৈ পাব। ইয়াৰে ভিতৰত আপোনালোকে যাব চেক আধাৰ ভেলিডিটিত। তাতে ক্লিক কৰাৰ লগে লগে আপোনাক এনেকুৱা ধৰণৰ এখন পেজ দেখুৱাব। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এণ্টাৰ আধাৰ নাম্বাৰ। ইয়াতে আপোনাৰ 12 ডিজিটৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো বহুৱাই দিব। তলত যাব, তলত দেখিবলৈ পাইছে এটা কেপচা কোড। এই কেপচা কোডটো ইয়াতে বহুৱাই দিব আৰু প্ৰচিড কৰি দিব। এতিয়া আপুনি স্ক্ৰীনত এনেধৰণে দেখিবলৈ পাব আধাৰ কাৰ্ড ভেৰিফিকেশ্যন কমপ্লিটেড। ইয়াতে আপোনালোকে দেখিবলৈ পাব আপোনাৰ আধাৰ কাৰ্ডৰ ডিটেইল, যেনে আপোনাৰ এজ বেন 20 পৰা 30 বছৰৰ ভিতৰত, আপোনাৰ জেণ্ডাৰ মেল, আপোনাৰ ষ্টেটখন কি, লগতে আপোনাৰ মোবাইল নাম্বাৰটো কি আছিল তাৰ মোবাইল নাম্বাৰটো আপোনালোকে জানিবলৈ পাৰিব। লগতে মনত ৰাখিব আপুনি আধাৰ কাৰ্ড ডাউনলোড কৰাৰ সময়ত আপোনাৰ এই মোবাইল নম্বৰটো আপোনাৰ লগত থাকিব লাগিব, য'ত আপোনাৰ OTP এটা যাব। সেই OTPটোৰ জৰিয়তেহে আপুনি আধাৰ কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। এতিয়া আপুনি হোম স্ক্ৰীনত গৈ লগইন অপশ্যনটোত ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ আধাৰ কাৰ্ডৰ 12 ডিজিটৰ নাম্বাৰটো এই বক্সটোত বহুৱাই দিব। তলত আহিব, তলত আপোনালোকে এটা কেপচা কোড দেখিবলৈ পাব। এই কেপচা কোডটো ইয়াতে বহুৱাই লগইন উইথ OTPত ক্লিক কৰি দিব। লগে লগে আপোনাৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নাম্বাৰটোত এটা OTP যাব। সেই OTPটো ইয়াতে বহুৱাই তলত গৈ লগইন কৰি দিব। লগে লগে আপুনি আধাৰ কাৰ্ডৰ অফিচিয়েল ৱেবছাইটৰ ডেছবৰ্ডত লগইন হৈ যাব। তাৰপিছত আপোনাৰ স্ক্ৰীনখনৰ ওপৰত থকা ৰাইট ছাইডৰ কৰ্ণাৰটোত যাব। তাতে প্ৰফাইল অপশ্যনটো দেখিবলৈ পাব, অৰ্থাৎ আপোনাৰ ফটোখন দেখা পাব। তাতে ক্লিক কৰি দিব। লগে লগে আপোনাৰ স্ক্ৰীনত আপোনাৰ আধাৰ কাৰ্ডৰ কপিটো দেখিবলৈ পাব। লগতে আপুনি তলত দেখিবলৈ পাইছে ফ্লিপ আধাৰ কাৰ্ড। ইয়াতে ক্লিক কৰি আপোনাৰ আধাৰ কাৰ্ডৰ বেক চাইডে কি ইনফৰমেশ্যন প্ৰভাইড কৰা আছে সেই ইনফৰমেশ্যনখিনিও চাই ল'ব পাৰিব। এতিয়া আপুনি যদি এই আধাৰ কাৰ্ডখন ডাউনলোড কৰিব বিচাৰিছে তেনেহ'লে আপোনাৰ স্ক্ৰীনত থকা ডাউনলোড আধাৰ কাৰ্ড অপশ্যনটোত ক্লিক কৰি দিব। লগে লগে আপোনাৰ আধাৰ কাৰ্ডত থকা আটাইবোৰ ডিটেইল স্ক্ৰীনত এনেধৰণে দেখিবলৈ পাব। এতিয়া আপুনি স্ক্ৰীনত এটা অপশ্যন দেখিবলৈ পাইছে, ডু ইউ ৱান্ট এ মাস্ক আধাৰ, অৰ্থাৎ আপুনি যদি আপোনাৰ আধাৰ কাৰ্ডখন মাস্ক কৰি ডাউনলোড কৰিব বিচাৰিছে তেনেহ'লে কনচেণ্ট বক্সটোত ক্লিক কৰি দিব। এতিয়া কথাটো হ'ল মাস্ক আধাৰ কি? মাস্ক আধাৰ হৈছে আপোনাৰ আধাৰ কাৰ্ডত যিকেইটা নম্বৰ আছে সেই নম্বৰকেইটাৰ কিছুমান যদি আপুনি ঢাকি দিব বিচাৰে তেনেহ'লে সেই আধাৰ কাৰ্ডখনক মাস্ক আধাৰ বুলি কোৱা হয়। সাধাৰণতে মাস্ক আধাৰ কাৰ্ড আমি তেনেকুৱা ঠাইত ব্যৱহাৰ কৰোঁ য'ত আমাৰ পাৰ্চনেল ইনফৰমেশ্যন প্ৰভাইড কৰিব নিবিচাৰোঁ। কিন্তু চৰকাৰী আঁচনি নতুবা বিভিন্ন অনুষ্ঠানত যদি আপুনি এই কাৰ্ডখন ব্যৱহাৰ কৰিব বিচাৰে তেনেহ'লে ব্যৱহাৰ কৰিব নোৱাৰিব। সেয়েহে আমি উইথাউট মাস্ক আধাৰ কাৰ্ড ডাউনলোড কৰিম। এতিয়া আপুনি যদি উইথাউট মাস্ক আধাৰ ডাউনলোড কৰিব বিচাৰিছে তেনেহ'লে এই কনচেণ্ট বক্সটোত ক্লিক কৰি নিদিব। আপুনি তললৈ যাব, তলত এটা ডাউনলোড অপশ্যন দেখিবলৈ পাইছে, এইটো ডাউনলোড অপশ্যন। এই ডাউনলোড অপশ্যনটোত ক্লিক কৰি দিব। এই ডাউনলোড অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপুনি স্ক্ৰীনত এনেধৰণে দেখিবলৈ পাব, কংগ্ৰেচুলেশ্যন ইয়ৰ আধাৰ কাৰ্ড হেজ বিন ছাকচেছফুলি ডাউনলোডেড। The Aadhar letter PDF password will be in 8 characters. Combination of the first 4 letters of your name as in Aadhar in capital letters and year of birth in YY format. এতিয়া এই ডাউনলোড কৰা আধাৰ কাৰ্ডখন যদি আপুনি চাব বিচাৰে তেনেহ'লে ডাইৰেক্টলি চাব নোৱাৰিব। এটা অট'মেটিকেলি কম্পিউটাৰ জেনেৰেট পাছৱৰ্ড মাৰিহে আপুনি এই আধাৰ কাৰ্ডখন শ্ব' কৰিব পাৰিব। এই আধাৰ কাৰ্ডখন চাবৰ বাবে আপোনাৰ নামৰ প্ৰথম 4টা আখৰ কেপিটেল লেটাৰত প্ৰথমতে লিখি দিব। তাৰপিছত আপোনাৰ জন্মৰ চনটো বহুৱাই দিব। এইখিনি কমপ্লিট কৰাৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডখন কম্পিউটাৰ বা আপোনাৰ মোবাইলৰ স্ক্ৰীনত ডাইৰেক্টলি দেখিবলৈ পাৰিব। আৰু এই আধাৰ কাৰ্ডখন আপুনি ডাউনলোড কৰি ল'ব, লগতে প্ৰিণ্ট আউট উলিয়াই ল'ব। প্ৰিয় বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক আধাৰ কাৰ্ড কি ধৰণে ডাউনলোড কৰিব লাগে, লগতে আধাৰ কাৰ্ডখন ডাউনলোড কৰাৰ পিছত কি পাছৱৰ্ড মাৰি আপোনাৰ আধাৰ কাৰ্ডখন অ'পেন কৰিব পাৰিব তাৰ সম্পূৰ্ণ ডিটেইল দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে আপোনালোকৰ বন্ধু বা বান্ধৱীক ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব। আৰু যদিহে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে পৰৱৰ্তী সময়ত কেনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তাৰ বিষয়ে কমেণ্ট কৰিবলৈও একেবাৰে নাপাহৰিব। পুনৰ অন্য এটা ভিডিঅ'ত আপোনালোকক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ।